তাই জীবনটো এবাৰ বপন কৰি তোৰ শান্তি নহল হা তোৰ কাৰণে ভালে তুই হ'ব যে ভালে ভালে দৰহন খুলি দে পুলিচৰ ডাঙৰ টিম এটা মোৰ লগত আছে তই কোনো পধ্যায় পলাই যাব নোৱাৰ ইমান সময় ৰৈ থাকিব নোৱাৰো সাবি ভাঙি দে দুৱাৰখন মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত।